নমস্কাৰ মোৰ নাম ৰেকিপ তোমালোকে চাই আছা ৰেকিয়াফিড ইউটিউব চেনেল ট'গাইজ আমাৰ অসম চৰকাৰ যিটো গ্ৰেড থ্ৰিক ফ'ৰ পৰীক্ষা হ'বলৈ গৈ আছে তাত ডেট ডিক্লেয়াৰ হৈ গ'ল সকলোৱে গম পালে যে ছেপ্তেম্বৰ মাহত আমাৰ পৰীক্ষা অনুষ্ঠিত হ'ব আৰু এতিয়া সময় আছে আমাৰ দুমাহৰ সময় আছে এই দুমাহৰ ভিতৰতে গোটেইটো কৰ্চ আমি কমপ্লিট কৰি দিব লাগিব পঢ়ি পেলাই তেতিয়াহে আমি এক্সামত বহি পেলাই ভালকৈ মাৰ্ক এটা আনিব পাৰিম এতিয়া কেনেকৈ আমি স্মাৰ্টলি পঢ়িলে খুব কম দিনৰ ভিতৰতে গোটেইটো কোৰ্চ কমপ্লিট হ'ব সেইখিনি কথা গোটেই প্লেনটো মই এই ভিডিঅ'টো তোমালোকক কৈ দিম যদি ভিডিঅ'টো ভালদৰে চোৱা গোটেই প্লেনটো গম পাই যাব তাৰ আগতে যদি আমাৰ চেনেলত প্ৰথমবাৰ ভিডিঅ' চাইছা তেনেহ'লে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা ঠিক আছে ত' গাইজ মই অলৰেডি যিটো চিলেবাছটো হয় সেই ছিলেছৰ ওপৰত অলৰেডি মই এটা ভিডিঅ' বনাইছোঁ যদি চোৱা নাই তোমালোকে চাবা যিহেতু মই সেই ছিলেবাছটোত কোনটো ছাবজেক্টৰ পৰা কিমান কিমান মাৰ্ক আহিব সেইখিনি বস্তু কৈছিলোঁ কিন্তু এইটো ভিডিঅ'ত মই আপোনালোকৰ কোনটো ছাবজেক্টৰ কি কি টপিকৰ পৰা কি কি টপিক আহিব পাৰে সেই টপিকখিনিও মই ক'ম মানে সেইটো অলৰেডি কৈছিলোঁ যে জি কে পৰা ইমান আহিব ৰিজনিং পৰা এনেকৈ যেনেকৈ তেওঁলোকে চিলেবাছ দিছে তেনেকৈ তোমালোকক কৈছিলোঁ কিন্তু মই এতিয়া এনেকৈ ক'ম যে জেনেৰেল ষ্টাডিছৰ কি কি আমি টপিক চাব লাগে বা যদি জেনেৰেল নলেজৰ আমি কি কি টপিক চাব লাগে বা লজিকেল ৰিজনিঙৰ কি কি চাব লাগে মেথছৰ কি চাব লাগে ইংলিছ গ্ৰামাৰ আমি কি চাব লাগে গোটেইখিনি বস্তু ডিটেইল ক'ম তাৰ লগতে কেনেকৈ আমি স্মাৰ্টলি পঢ়িব লাগে সেইখিনি ডিটেইলি কৈ আছোঁ ভিডিঅ'টো তোমালোকে চাই যোৱা প্ৰথমতে তোমালোকক চিলেবাটো দেখাই লওঁ তাৰপিছত কেনেকৈ পঢ়িব লাগে কৈ আছোঁ তো আমি আহিছোঁ আমাৰ যিটো অফিচিয়েল ৱেবছাইট আছে ইণ্ডিয়া ফাৰ্ষ্ট জবলাৰ ডট কম ইয়াতে যিহেতু মই চিলেবাছটো দিছিলোঁ ন তাৰ তললৈ গ'লে তোমালোকে ডিটেইলি যিটো আমাৰ চিলেবাছ সেইটো তোমালোকে পাই যাবা তো এইটো আমাৰ চিলেবাছটো হয় আমি অলপ তললৈ স্কুল কৰিব লাগিব এনেকৈ অলপ তললৈ স্কল কৰাৰ পিছতহে ইয়াতে তোমালোকে নিশ্চয় দেখিবলৈ পাবা ইয়াতে এতিয়া তোমালোকে চোৱা যে ছ'চিয়েল ষ্টাডিছৰ আমি কি কি চাব লাগিব জেনেৰেল নলেজৰ কি কি চাব লাগিব তাৰপিছতে লজিকেল ৰিজৰ্নিঙৰ তাৰপিছত জেনেৰেল মেথেমেটিক্সৰ আমি কি কি চাব লাগিব তাৰ লগতে ইংলিছ গ্ৰামাৰ আমি কি কি চাব লাগিব গোটেইখিনি ইয়াতে ধুনীয়াকৈ আমি দি দিছোঁ এতিয়া কিছুমানে কি কৰে জানানে ইউটিউবত তেওঁলোকে ভিডিঅ' চাই চাওক মই তোমালোকক ইউটিউবত ভিডিঅ' চোৱা প্ৰচেছটোও কৈ আছোঁ কিন্তু তোমালোকে এনেকুৱা ভিডিঅ' চালে নহ'ব যে এম চি কিউ বেচ কিছুমানে কৈ আছে যে এইটো প্ৰশ্ন ক'লে প্ৰশ্নটো চাৰিটা অপচন তোমালোকে কমেণ্ট কৰা যে এইটো কি এনেকৈ যদি তোমালোকে পঢ়া তোমালোকে ক'ৰ্চটো কমপ্লিট কৰিব নোৱাৰিবা মানে সেইবিলাক ভিডিঅ' ধৰক ভিডিঅ'টো হৈ গ'ল তেওঁলোকৰ দহ মিনিট দহ মিনিটত তোমালোকক বিছটা কুৱেশ্যন দিব সেনেকৈ বিছটা বিছটা কুৱেশ্যন তোমালোকে সেনেকৈ যদি ভিডিঅ' চোৱা তেনেহ'লে তোমালোকৰ কৰ্চটো কেতিয়াও কমপ্লিট নহয় যিটো মই জেনুৱেন হয় সেইটো তোমালোকক কৈছোঁ আমি একদম খুব কম সময়ত পঢ়িবলৈ হ'লে মেইন মেইন টপিকটো আমি চাব লাগিব আৰু তোমালোকে চোৱা ইউটিউবত ভিডিঅ' জেনেৰেলি সেইবিলাক যিয়ে যিবিলাক সহজ সহজ মানে যিবিলাক ল'ৰা ছোৱালীয়ে ভাবে যে মই এইটো অলপ অলপ জানো তেতিয়া তেওঁলোকে সেই ভিডিঅ'টো পতকৈ অপেন কৰি চাই মানে সেইবাবে মই কৈ আছোঁ তোমালোকে সেনেকৈ চালে নহ'ব আৰু কিছুমানে কি কয় যিটো টপিক সহজ হয় যিটো ল'ৰা ছোৱালীয়ে পঢ়ি ভাল পায় চ' সেইটো টপিকৰ ওপৰতে ভিডিঅ' বনাই থাকে সেনেকৈ পঢ়িলেও নহ'ব কাৰণ কিয় চোৱা এতিয়া যিহেতু আমি যদি লজিকেল ৰিজনিঙৰ কথা কওঁ ইয়াতে বহুকেইটা বেলেগ বেলেগ পাৰ্ট আছে এনলজিছ আছে চিমিলাৰিটিছ আছে ডিফাৰেঞ্চেছ আছে স্পেচ ভিজুৱেলাইজেচন আছে এনেকুৱা ধৰণৰ বহুত বেলেগ বেলেগ টপিক আছে চোৱা এতিয়া যদি তুমি এনালজি ধৰা ভিডিঅ' এটা চালা ভিডিঅ'টো চোৱাৰ পিছতে আকৌ নেক্সট ভিডিঅ' এনালজি চালা আকৌ নেক্সট ভিডিঅ' এনালজি চালা এনেকৈ এনেকৈ চাই থাকিলে বাকী যিমানকেইটা যিকেইটা টপিক আছে সেইকেইটা টপিক কেতিয়া চাবা ঠিক আছে ত' এতিয়া আমি প্লেনিং কৰি পঢ়িব লাগিব এনেকৈ আমি মানে ভিডিঅ' দি আছে আমি এনেকৈ চাই গৈ আছোঁ সেনেকৈ পঢ়ি তুমি কোৰ্চ কমপ্লিট কৰিব নোৱাৰা এতিয়া আমি মই প্ৰথমতে দেখাইছোঁ যে তোমালোকে কেনেকৈ পঢ়িব লাগিব ঠিক আছে প্ৰথমতে আমি চোৱা আমাৰ যিটো জেনেৰেল নলেজ জেনেৰেল ষ্টাডিজ এইখিনি এই দুটা যিটো টপিক হয় এই দুটা টপিকৰ আমি ভিডিঅ' চাই লাভ নাই এইটো টপিকৰ ওপৰত আমি পঢ়িব লাগিব বেলেগৰ ভিডিঅ' চাই পঢ়িলে নহ'ব ডাইৰেক্ট আমি পঢ়িব লাগিব তেতিয়াহে তোমাৰ এই দুটা টপিক কমপ্লিট কৰিব পাৰিবা ঠিক আছে ত' এতিয়া আমি ডাইৰেক্ট কথা কওঁ যিটো আমি ত' যি দুটা আমাৰ লজিকেল ৰিজনিং যিটো আমাৰ মেথছ এই দুটা যিটো ছাবজেক্ট এই দুটা কিতাপখিনি তুমি বুজিব নোৱাৰা যেনেকুৱা ভাল কিতাপ তুমি নিকিনা কিয় লজিকেল ৰিজনিং হওক বা মেথছ হওক এই দুটা যে ছাবজেক্ট আছে এই দুটা ছাবজেক্টৰ কিতাপ পঢ়িলে পতকৈ তুমি বুজি নোপোৱা মানে এইটো টপিকৰ ওপৰত আমাক কোনোবা পঢ়াব লাগিব বা কোনোবা বুজাব লাগিব তেতিয়াহে আমি এই দুটা ছাবজেক্টৰ ওপৰত ভালকৈ বুজি পাম ঠিক আছে চ' এতিয়া কেনেকৈ আমি স্মাৰ্টলি ফ্ৰীতে পঢ়িলে এইটো বিষয়ে ভালকৈ জানিব পাৰোঁ মই সেইটো কৈ আছোঁ তোমালোকক শুনা এতিয়া যিহেতু চোৱা ইয়াতে য'ত আমাৰ লজিকেল ৰিজনিং যিটো ছাবজেক্ট আছে সেই লজিকেল ৰিজনিঙৰ ভিতৰতে কেইবাটাও বেলেগ বেলেগ আমাৰ পাৰ্ট আছে য'ত যিখিনি মানে ট্ৰেণ্ডিং যিখিনি আমাৰ এক্সামত আহি থাকে সেই যিখিনি পাৰ্টখিনি সেইখিনি মই ইয়াতে উঠাই দিছোঁ তোমালোকে চোৱা ইয়াত আছে এনালজিছ আছে চিমিলাৰিটিছ আছে ডিফাৰেঞ্চেছ আছে স্পেচিয়েল ভিজুৱেলাইজেশ্যনছ আছে স্পেচিয়েল অৰিয়েণ্টেশ্যনছ আছে ভিজুৱেল মেম'ৰি আছে ডিছক্ৰিমিনেশ্যনছ আছে অবজাৰভেশ্যনছ আছে ৰিলেশ্যনশ্বিপ কনচেপ্ট আছে ইয়াতে আৰ্থেমেটিকেল ৰিজনিং এণ্ড ফিগাৰেল আছে ইয়াতে ক্লাছিফিকেশ্যনছ আৰ্থেমেটিক নাম্বাৰ চিৰিজ নন ভাৰ্বেল ছিৰিজ ইয়াতে ক'ডিং ডি ক'ডিং এনেকুৱা ধৰণৰ গোটেইখিনি ইয়াতে টপিক ইয়াতে লজিকেল ৰিজনিঙৰ ভিতৰতে সোমাই যায় এতিয়া চোৱা এতিয়া তোমালোকে কি কৰিবা জানানে মই যিখন ছিলেবাছ দিছোঁ ইয়াৰ লিংকটো ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত দি দিম তোমালোকে কি কৰিবা এই যিটো লজিকেল ৰিজনিং আছে তাৰ যিকেইটা মই ইয়াত টপিক দিলোঁ গোটেইকেইটা টপিক তোমালোকে এখন বহীত নোট কৰি ৰাখি ল'ব ঠিক তেনেকৈ যেনেকৈ লজিকেল ৰিজনিং আছে গোটেইখিনি যিমান ছাবজেক্ট আছে গোটেইখিনি ছাবজেক্টৰ নোটবিলাক মই যেনেকৈ দিছোঁ ইয়াতে ইয়াতে তোমালোকে এনেকৈ যিটো দেখিব পাইছা লজিকেল ইঞ্জিনিয়ৰিঙৰ এইকেইটা জেনেৰেল মেথেমেটিক্সৰ এইকেইটা তেনেকৈ তোমালোকে বেলেগ বেলেগকে ধুনীয়াকৈ লিখি ল'ব দেখি লোৱাৰ পিছতে তোমালোকে পঢ়িবা কেনেকৈ মই সেইটো কৈছোঁ শুনা তো প্ৰথমতে দৰা এতিয়া মই এনালজিছৰ যিটো পাৰ্টটো সেইটো মই পঢ়িম এতিয়া পঢ়িম কেনেকৈ একদম স্মাৰ্টলি পঢ়িবলৈ হ'লে তোমালোকে কৰিব লাগিব কি ইউটিউব অপেন কৰি ল'ব লাগিব মই ইউটিউবটো অ'পেন কৰি তোমালোকক দেখাই দিছোঁ একজাম্পল থ্ৰু দি দেখাই আহিলে ভালকৈ বুজি পোৱা যায় চ' ইয়াতে মই ইউটিউব অ'পেন কৰিলোঁ অ'পেন কৰাৰ পিছতে ইয়াতে যিটো আমাৰ এনালজি যিটো পাৰ্ট হয় সেই এনালজিটো ইয়াতে তোমালোকে ইউটিউবত এনেকৈ এনালজিটো চাৰ্চ কৰি দিবা ঠিক আছে মই ইউটিউবত ছাৰ্চ কৰি দিলোঁ ডাইৰেক্ট এনাল'জিটো চাৰ্চ কৰি দিয়াৰ পিছতে ইয়াতে এনালজীৰ ওপৰত বহুতো ভিডিঅ' আহি গ'ল চোৱা ইয়াতে এনালজীৰ ওপৰত যোনে যোনে ভিডিঅ' বনাইছে ইয়াতে বহুতো ভিডিঅ' ইয়াতে তোমালোকে দেখিবলৈ পাবা যদি তোমাৰ হিন্দীটো ভালকৈ বুজি পোৱা তেন্তে হিন্দীত ধুনীয়া ধুনীয়াকৈ বুজোৱা ইয়াতে বহুত টিচাৰ আছে বহুত টিচাৰ আছে ত' যিকোনো এজন টিচাৰৰ ভিডিঅ' ইয়াতে যিকোনো এজন টিচাৰ কেতিয়াও ভিডিঅ' নচাব কাৰণ এজন টিচাৰে যদি তুমি ভিডিঅ'বোৰ গোটেইখিনি চাব বিচাৰা তেনেহ'লে গোটেইটো ক'ৰ্ তোমালোকে কমপ্লিট কৰিব নোৱাৰিবা এতিয়া ধৰা মই এনালজি এতিয়া এনালজি ধৰা এইটো মই ভিডিঅ' অপেন কৰিলোঁ ভিডিঅ'টো অপেন কৰাৰ পিছতে এনলজি ভিডিঅ'টো চালোঁ চোৱাৰ পিছতে তাতে যিখিনি বুজালে সেই বুজোৱাখিনি যদি মই বুজি পাইছোঁ বুজি পোৱাৰ পিছত কি কৰিব লাগিব মই আকৌ অপেন কৰি পেলাই বেগ হৈ আহি পেলাই বেলেগ এটা এনালজীৰ ওপৰত মানে এনালজীৰ ওপৰত যেতিয়া ভিডিঅ' বনাইছে বেলেগ এটা ভিডিঅ' চালোঁ এনেকৈ দুই তিনিটা বেলেগ বেলেগ মানে ভিডিঅ' টিচাৰৰ ভিডিঅ' যেতিয়া মই চাম হয়তো কিছুমান টিচাৰ এনেকুৱা আছে যিটো টিচাৰৰ বুজালে মই বুজি নাপাওঁ হয় তেওঁ ধুনীয়াকৈ বুজাই ভালকৈ বুজায় কিন্তু মই সেই টিচাৰজনে বুজালে মই বুজি নাপাওঁ এনেকুৱা হয়তো মেক্সিমামৰ থাকে তো ইয়াতে যেতিয়া দুই তিনিটা বেলেগ বেলেগ ভিডিঅ' চাবা তেতিয়া তোমাৰ বুজি পাই যাব যে যে এইজন টিচাৰে বুজাতে মই বুজি পাইছোঁ তো বুজি পোৱাৰ পিছতে প্ৰথমতে তুমি এনালজি ভিডিঅ'টো চালা চোৱাৰ পিছতে বুজি পালা বুজি পোৱাৰ পিছত তেতিয়া আমাৰ যিটো আমাৰ ত' কিতাপখন বা যিটো নোট আছে বা আমাৰ যিবোৰ নোট আছে বা তুমি কিতাপখন যেতিয়া অ'পেন কৰি চাবা যে তাত এনালজিৰ যিটো পাৰ্ট আছে সেই পাৰ্টত যিখিনি প্ৰশ্ন আছে সেইখিনি চল্ভ কৰিবলৈ চেষ্টা কৰিবা প্ৰথমতে ভিডিঅ'টো চাই ল'লা ভিডিঅ'টো চাই বস্তুটো বুজি ল'লা বুজি লোৱাৰ পিছতে যিখিনি কিতাপত যিখিনি এনালজি পাৰ্টৰ যিখিনি কুৱেশ্যন আছে সেই কুৱেশ্যনখিনি তোমালোকে ছল্ভ কৰিবলৈ চাবা যদিহে ছল্ভ কৰিব পাৰিছা বুজি পাই যাবা যে মোৰ এইটো পাৰ্ট কমপ্লিট হৈ গ'ল কমপ্লিট হোৱাৰ পিছতে তাৰপিছত আমি এতিয়া চাম ইয়াত যিটো আমাৰ নেক্সট আছে যিটো চিমিলাৰিটিছ এণ্ড ডিফাৰেঞ্চ আছে চ' এইটো আমি কপি কৰিম চিমিলাৰিটিছ এণ্ড ডিফাৰেঞ্চেছটো কপি কৰি আনি পেলাই আকৌ এনেকৈ ঠিক তেনেকৈ যেনেকৈ চেম প্ৰচেছত আমি ইয়াতে ইউটিউবত চাৰ্ছ কৰি দিম চোৱা ইউটিউবত চাৰ্ছ কৰি দিলোঁ চাৰ্ছ কৰি দিয়াৰ পিছতে ইয়াতে ভিডিঅ' আহল চোৱা ইয়াতে বহুত ভিডিঅ' এনেকুৱা এইটো টপিকৰ ওপৰত বনোৱা বহুত ভিডিঅ' এনেকৈ পাই যাম চ' এইটো টপিকৰ ওপৰতো ঠিক তেনেকৈ মই বেলেগ বেলেগ টিচাৰৰ ভিডিঅ' চালোঁ ভিডিঅ' চাই পেলাই একেদিনাখনে গোটেই সোমোৱা নকৰিবা এতিয়া মাথাত একো নোসোমাবই মানে বেলেগ বেলেগ ডেজত বেলেগ বেলেগ চাবজেক্ট চাবা ত' আজি এতিয়া ধৰা মই প্ৰথমতে এনালজি চালোঁ আজি গোটেই কনচেপ্টটো এনালজি বুজি ল'লোঁ একদম ভালকৈ কৰি মানে কমপ্লিট কালিলৈ মই চালোঁ যিটো আমাৰ এতিয়া চালোঁ ছিমিলাৰিটিছ এণ্ড ডিফাৰেঞ্চেছ এইটো মই কালিলৈ চালোঁ একদম চাই পেলাই গোটেইটো কমপ্লিট কৰি পেলাই কেইটামান প্ৰেক্টিচ কৰিলোঁ গোটেইটো কমপ্লিট এনেকৈ তোমালোকে এইটো পঢ়িব লাগিব তেতিয়া তোমালোকৰ গোটেইখিনি কনচেপ্ট ক্লিয়াৰ হৈ যাব আৰু যদি চোৱা যদি এজন যিকোনো এজন টিচাৰৰ তুমি ভিডিঅ' চোৱা ন তেওঁ আজি পঢ়া আছে এনেলজি কাইলৈও পঢ়াব পঢ়িলেও পঢ়াব এনেকৈ কওঁতে কওঁতে তোমালোকে ক'ৰ্চটোৱে শেষ নহ'বগৈ সেইকাৰণে তোমালোকে এনেকৈ পঢ়িলে খুব কম দিনত হয়তো এদিনতে তুমি দুটা টপিক উঠাই পেলাই পঢ়িব পৰা এনেকৈ হ'লে ঠিক আছে তাৰপিছতে এনেকৈ ধৰা পঢ়ি বহি আমি ৰিজিঙৰ পাৰ্টটো কম্প্লিট কৰিলোঁ ঠিক তেনেকৈ আমাৰ মেথছৰ যি যি পাৰ্টছ আছে ধৰক নাম্বাৰ ছিষ্টেম আছে কম্প্ৰহেনচন আছে হ'ল নাম্বাৰ আছে এনেকুৱা ধৰণৰ ইয়াত গোটেইখিনি ইয়াত কি কি আছে মই দিয়া আছে তোমালোকে চাব পাৰিব এতিয়া ধৰা মই এতিয়া নাম্বাৰ চিষ্টেমৰ বিষয়ে পঢ়িম ত' নাম্বাৰ চিষ্টেমছটো মই কপি কৰিলোঁ কপি কৰি আনি পেলাই ইউটিউবত এনেকৈ নাম্বাৰ চিষ্টেছটো ইয়াতে মই চাৰ্চ কৰি দিলোঁ চোৱা নাম্বাৰ চিষ্টেমটো চাৰ্ছ কৰিলোঁ ইয়াতে চোৱা নাম্বাম্বাৰ চিষ্টেমৰ ওপৰত হাজাৰ হাজাৰ ভিডিঅ' পাই যাবা তুমি বেলেগ বেলেগ টিচাৰ কেইবাটাও ভিডিঅ' যেতিয়া চা চোৱাৰ পিছত যিকোনো এজন টিচাৰ হ'লেও তুমি বুজি পাবাই এই কনচেপ্টটো যেতিয়া বুজি পাই যাবা বুজি পোৱাৰ পিছতে তোমালোকে কিতাপত বা নোটত যিটো আমাৰ মেটছৰ যিটো মানে চাবজেক্ট আছে তাত যিখিনি কুৱেশ্যন আছে সেইখিনি কুৱেশ্যন ছল্ভ কৰিবলৈ চাবা চল্ভ কৰিব পাৰিলে বুজি পাই যাবা যে মোৰ কনচেপ্টটো ক্লিয়াৰ হৈ গ'ল ঠিক তেনেকৈ আমি লজিকেল ৰিজনিং মেথছ এই দুটা ছাবজেক্ট আমি এনেকেই পঢ়িব লাগিব মানে ডাইৰেক্ট আমি যদি কিতাপ পঢ়িব চাওঁ সেনেকৈ আমাৰ কনচেপ্টটো ক্লিয়াৰ নহ'ব তো এনেকৈ আমি কমপ্লিট ক্লিয়াৰ কৰি দিলোঁ কৰি দিয়াৰ পিছতে বাকী যিকেইটা আমাৰ ছাবজেক্ট আছে ধৰা আমাৰ এতিয়া জেনেৰেল ষ্টাডিছ যদি আমি চাওঁ জেনেৰেল ষ্টাডিছৰ ভিতৰত আমাৰ হিষ্ট্ৰী আছে পলিটিক্স আছে জিঅ'গ্ৰাফী আছে আৰ্ট এণ্ড কালচাৰ আছে ইকনমিক্স আছে আছাম এণ্ড ইণ্ডিয়াৰ ৰিলেটিভ কিছু কুৱেশ্যন আমি চাব লাগিব এইখিনি আমি ডিটেইলি চাব লাগিব বস্তুবিলাক এতিয়া চোৱা ইয়াৰ বিষয়ে যদিহে তোমালোকৰ ভাল বুক আছে তেনেহ'লে সেই বুকখন চোৱা আৰু চোৱা এতিয়া ইয়াতে আমি হিষ্ট্ৰি যদি চাওঁ হিষ্ট্ৰিখন এখন এনেই কিতাপ হৈ যায় এতিয়া গোটেইখিনি বস্তু থকা যদি আমি এখন কিতাপ লওঁ সেইখন কিতাপত গোটেইখিনি বস্তু ভালকৈ এক্সপ্লেনেশ্যন নাথাকে কিন্তু আপোনালোকে এটা কথা গম পায় যে মই কিছুমান নোট তোমালোকৰ বাবে শ্বেয়াৰ কৰি আছোঁ যিটো আমাৰ টীমে খুব ধুনীয়াকৈ প্ৰিপেয়াৰ কৰিছে য'ত কনচেপ্ট ক্লিয়াৰ কৰি বনোৱা হৈছে য'ত আমাৰ চোৱা হিষ্ট্ৰী যদি চাওঁ হিষ্ট্ৰী আমাৰ দুটা পাৰ্টত আছে এটা হৈছে আছাম হিষ্ট্ৰি এটা হৈছে ইণ্ডিয়ান হিষ্ট্ৰি দুখন কিতাপ আছে সেই দুখন কিতাপ পি ডি এফ ফৰ্মেটত পাবা সেই দুখন কিতাপত তুমি প্ৰথমতে ধৰা ভালকৈ বুজি পেলাই পঢ়ি ল'লা কনচেপ্ট ক্লিয়াৰ কৰি পঢ়িলা পঢ়াৰ পিছতে এতিয়া সেই ধৰক আমি ইণ্ডিয়ান হিষ্ট্ৰীটো পঢ়িলোঁ পঢ়াৰ পিছতহে ইণ্ডিয়ান হিষ্ট্ৰিটো গোটেইটো যেতিয়া কনচেপ্টটো পঢ়ি পেলাই আমি বুজি পালোঁ বুজি পোৱাৰ পিছত এতিয়া আমি তাৰ ভিতৰত কি কি কুৱেশ্যন আহিব পাৰে সেইখিনি এম চি কিউ লাগিব ন আমাক চ' সেই এম চি কিউ কুৱেশ্যনো আছে চ' সেই এম চি কিউত তুমি চালা চোৱাৰ পিছত বুজি পাই গ'লা যে এনেকুৱা এনেকুৱা কুৱেশ্যন আহিব পাৰে গোটেই ইণ্ডিয়ান হিষ্ট্ৰীৰ ভিতৰত ঠিক তেনেকৈ আছাম হিষ্ট্ৰীৰ ভিতৰতো তুমি প্ৰথমতে ভালকৈ পঢ়ি চালা পঢ়ি চাই পেলাই তাৰপিছতে আছাম হিষ্ট্ৰীৰ ভিতৰত কি কি কুৱেশ্যন আহিব পাৰে সেই এম চি কিউ বেচ পি ডি এফটো অপেন কৰি চালা তাত ধুনীয়াকৈ বুজিলা ঠিক তেনেকৈ আমাৰ টিমে আপোনালোকৰ বাবে প্ৰিপেয়াৰ কৰিছে প্ৰত্যেকটো ছাবজেক্টৰ মানে প্ৰত্যেকটো ছাবজেক্টে তাতে আছে প্ৰত্যেকটো ছাবজেক্টৰ মানে ধৰক আমাৰ হিষ্ট্ৰি যদি চাওঁ ইণ্ডিয়ান হিষ্ট্ৰি আছাম হিষ্ট্ৰি আছে তাৰ লগতে আমাৰ এম চি কিউ বেচো আছে তাৰ লগতে ইণ্ডিয়ান পলিটিক ইকনমিক্স হওক আৰ্ট এণ্ড কালচাৰ গোটেই যিমানখিনি ছাবজেক্ট মানে তুমি ধৰা জেনেৰেল ষ্টাডিজ আৰু জেনেৰেল নলেজ এই গোটেইখিনি যিমানখিনি টপিক আছে সেইখিনি যদি তোমালোকে ভালদৰে চালা সকলো কনচেপ্ট ক্লিয়াৰ হৈ যাব আৰু যিটো আমাৰ ষ্টেটিষ্টিক জি কে এতিয়া যদি জি কে বুলি কওঁ জি কে ষ্টেটিষ্টিক জি কে ভিতৰত আমাৰ এটা নোট আছে য'ত তোমাৰ দহ হাজাৰ প্লাছ কুৱেশ্যন আছে ষ্টেটিষ্ট জি কে কিন্তু সেইটো ইংলিছ মিডিয়ামত আছে আৰু এটা আছে ষ্টেটিষ্টিক জি কে এটা আছে তোমাৰ কনচেপ্ট ক্লিয়াৰ কৰা এটা নোট আছে কিন্তু যিটো আমাৰ দহ হাজাৰ আছে তাত সেইটো কেৱল এম চি কিউ বেছ হয় কিন্তু বাকী যিটো আমাৰ হেৰিটো আছে মানে এটা ষ্টেটিষ্টিক জিকে এটা পি ডি এফ আছে সেইটোত তোমালোকৰ ধুনীয়াকৈ কনচেপ্ট ক্লিয়াৰ কৰি ধুনীয়াকৈ ফটো সহকাৰে তোমালোকক দেখাই পেলাই সেইটোত বুজোৱা হৈছে সেইটো তোমালোকে চাই পেলাই পঢ়িব পাৰিবা মানে তোমালোকে যদি আমাৰ যিটো নোট আমি দিছোঁ সেই নোটটো যদি তোমালোকে বাই কৰি লোৱা ন তোমাৰ এই জেনেৰেল ষ্টাডিজ জেনেৰেল নলেজ এই গোটেইখিনি যিখিনি আছে গোটেইখিনি তোমালোকৰ কনচেপ্ট ক্লিয়াৰ হৈ যাব ঠিক আছে তাৰ লগতে এতিয়া আমি চাওঁ ইয়াৰ যিটো আৰু এটা টপিক আছিলে যিটো হৈছে আমাৰ জেনেৰেল ইংলিছ এই জেনেৰেল ইংলিছৰো ঠিক তেনেকৈ ইয়াতে কি কি ছাবজেক্ট আহিব পাৰে যিহেতু আমাৰ চৰকাৰীভাৱে যিখন চিলেবাছ দিছে সেই চিলেবাছত কেৱল কৈছে যে ইংলিছৰ ইমান আহিব ইয়াতে মই তোমালোকক দিয়াই আছে যিহেতু ইয়াতে তোমালোকে ডিটেইলি তেওঁলোকে কোৱা নাই তেওঁলোকে কৈছে জেনেৰেল ষ্টাডিছৰ বিশটা কুৱেশ্যন আহিব জেনেৰেল নলেজৰ ত্ৰিছটা আহিব সেনেকৈ কৈছে তেওঁলোকে ডিটেইলি কোৱা নাই যে জেনেৰেল ষ্টাডিছৰ ভিতৰত কি কি আমি চাব লাগিব সেইখিনি কোৱা নাই তো আমি এতিয়া ইয়াতে আমি চোৱা লজিকেল ৰিজনিঙৰ বিছ নম্বৰ আছে সেই সেই হিচাপত আমি চাব লাগিব ঠিক তেনেকৈ আমি চাই পেলাই যদি ভালদৰে প্ৰিপেৰেশ্যন কৰোঁ মানে জেনেৰেল ষ্টাডিজ মানে জি কে ৰিজনিং মানে জি কে আৰু জেনেৰেল ষ্টাডিছৰ ভিতৰত যিমানখিনি কুৱেশ্যন সেইখিনি তোমালোকে পঢ়ি পেলাই নিজে ভালকৈ পঢ়িলা তাৰপিছত বাকী আমাৰ লজিকেল ৰিজনিং হওক বা মেথছ হওক বা গ্ৰামাৰ হওক সেইখিনি আমি ইউটিউবত মই যেনেকৈ স্মাৰ্ট টিকছ দিছোঁ সেনেকৈ টিপছত তোমালোকে ছাৰ্চ কৰি যদি পঢ়া খুব সোনকালে তোমালোকৰ গোটেইটো কৰ্চটো কমপ্লিট হৈ যাব ঠিক আছে ত' গাইজ মোৰ যিটো আইডিয়াটো কেনেকুৱা লাগিলে তুমি কমেণ্ট কৰি জনাবা যদি ভাল লাগিলে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিবা আজিলৈকে পৰিমাণে ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ জে হিন্দ